সুপ্রভাত প্রিয় দর্শকল, পোনপ্রথমে আজি দিনটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব তাৰ কিছু আভাস লৈ আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1944 শকাব্দৰ চ'ত মাহৰ 8 তাৰিখ বৃহস্পতিবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ মাৰ্চ মাহৰ 23 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ দ্বিতীয়া তিথি, ৰাতি 8:09 চলি থাকিব। আজি নক্ষত্র হৈছে ৰেৱতী নক্ষত্র, দিনৰ 3:57 চলি থাকিব। আজি সূর্যোদয়ৰ সময় হৈছে ৰাতিপুৱা 5:30:08, আৰু আজি সূর্যাস্তৰ সময় হৈছে বিয়লি 5:31:08। আজি জন্মগ্রহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মীন ৰাশি, বিপ্ৰবৰ্ণ হ'ব দেৱগণ, হাতীৰ অস্তি হ'ব অগ্নিযোগ, অস্তোত্তৰ মতে শুক্ৰৰ দশা লাভ কৰিব, আৰু বিংশোত্তৰী মতে বুধৰ দশা লাভ কৰিব। কিন্তু দিনৰ 3:57 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু মেষ ৰাশি হ'ব ক্ষত্ৰিয় বৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ হ'ব, ঘোঁৰাৰ অস্তি মহেন্দ্ৰ যোগ হ'ব, আৰু বিংশোত্তৰী মতে কেতুৰ দশা লাভ কৰিব। আজি আদ্যৰিটো হ'লে 45 দুখিলা যোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 1:01:32, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ 10:22:12, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে আপোনালোকে এইখিনি সময়ত আৰম্ভণি কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে অতিকে লাভদায়ক হ'ব। আজি দিশ হ'ল থাকিব অৱশ্যে দক্ষিণ দিশত, গতিকে পৰালৈ দক্ষিণ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব, আপোনালোকৰ এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশি ব্যক্তিসকলে আজি কথা বতৰাবোৰ অকণমান বেছিকৈ কোৱা দেখা যাব, কিন্তু এওঁলোকৰ আজি প্ৰেমত আনন্দৰ যোগ যথেষ্ট আছে। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো অতিকে শুভ হ'ব। আজি ঘৰৰ পৰা ক'ৰবালৈ যোৱাৰ সময়ত যদি ডাঙৰৰ উপদেশ নতুবা ডাঙৰৰ আশীৰ্বাদ লৈ যায় তেতিয়াহ'লে আপোনাৰ ধন প্ৰাপ্তিত আৰু অধিক সুদৃঢ়তা আহিব। গতিকে ঘৰৰ পৰা ক'ৰবাত যোৱাৰ সময়ত আপুনি ডাঙৰৰ আশীৰ্বাদ লৈ যোৱাটো আপোনাৰ বাবে ভাল হ'ব। আজি বন্ধুৰ ক্ষেত্ৰৰ ফালৰ পৰা, লগতে আপোনাৰ সম্পৰ্কীয় ব্যক্তিৰ ফালৰ পৰা আপোনাৰ কিবা সহায় প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, কিন্তু নিজৰ গোপনীয় কথা আনৰ আগত নক'ব। নিজৰ গোপনীয় কথা আনৰ আগত ক'লে আপোনাৰ কিছু ক্ষতি হ'ব পাৰে, ধৈৰ্য শক্তি অকণমান কমিব এওঁলোকৰ। কিন্তু পুৰণা কোনো কথাক লৈ কাৰোবাৰ সৈতে মতভেদ হোৱাৰ অকণমান সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে পুৰণীয়া কোনো কথা নতুবা গোপনীয় কথা যাতে আনে গম নাপায় তেনে ক্ষেত্ৰত আপুনি কিছু গুৰুত্ব ৰাখিলে বাকী আপোনাৰ বাবে দিনটো শুভদায়কভাৱে পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব আপোনাৰ 6, আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। বেশ ৰাশি ব্যক্তিসকলৰ আজি আৰ্থিক ধন কিছু ক্ষতিৰ সম্ভাৱনা আছে, গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকৰ দিনটো অকণমান মধ্যম, কিন্তু স্বাস্থ্যৰ ফালৰ পৰা আপোনাৰ দিনটো সুস্থ সবলভাৱেই পাৰ হ'ব। ইয়াৰ বাহিৰে এই ৰাশি ব্যক্তিসকলৰ নতুন ব্যৱসায় যদি আৰম্ভ কৰিম বুলি ভাবি আছে অকণমান সতৰ্ক হৈ চলিব, বন্ধুৰ পৰা কিছু সতৰ্ক হোৱাটো আপোনাৰ বাবে ভাল হ'ব। কিন্তু আজি দিনটো আপোনাৰ হাঁহি ধেমালিৰ মাজেৰে পাৰ হ'ব। নতুন প্ৰস্তাৱে আপোনাৰ মন কিছু অধিক আকৰ্ষিত কৰিব পাৰে, নতুন নতুন কামৰ প্ৰতি আপোনাৰ মন অধিক আকৰ্ষিত হ'ব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি দিনটোৰ শেষৰ ভাগত ঘৰত খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে, আপুনি ঘৰত ঘৰুৱা ক্ষেত্ৰত খৰচ কিছু কৰিবলগীয়া হ'ব পাৰে, বাকী
মনত চঞ্চলতা অকণমান বাঢ়িব। গতিকে বিশেষ ব্যক্তিসকলৰ আজি দিনটো এনেধৰণৰ গ্ৰহস্থিতিৰ ফালৰ পৰা এওঁলোকৰ দিনটো এনেধৰণে পাৰ হোৱা দেখা যাব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 5 আৰু শুভ ৰং হ'ব হালধীয়া। মিথুন ৰাশি, মিথুন ৰাশি ব্যক্তিসকলক আজি ঘৰত কোনো গৃহ নিৰ্মাণৰ কাম নতুবা ঘৰৰ মেৰামতিৰ কাম হয়তো আৰম্ভ হ'ব পাৰে। এই ৰাশি ব্যক্তিসকলৰ আজি আত্মবিশ্বাস অন্যান্য তুলনাত কিছু বৃদ্ধি পাব, লগতে উপাৰ্জনৰ নতুন পথ আপুনি আজি বিচাৰি পাব, যাৰ বাবে নতুন পথৰ ফালৰ পৰা আপোনাৰ উপাৰ্জনৰ যোগ দেখা পোৱা গৈছে। কিন্তু এই ৰাশি ব্যক্তিসকলৰ কোনো ক্ষেত্ৰত আপুনি ভবামতেই হয়তো কামসমূহ নহ'ব পাৰে, যাৰ বাবে কামসমূহত অকণমান পলম হোৱা দেখা যাব। লগতে ধৰ্ম কৰ্মৰ প্ৰতি আপোনাৰ মন যাব, কোনো মন্দিৰ নতুবা অন্য কোনো আধ্যাত্মিক স্থললৈ হয়তো আপুনি আজি যাবলগীয়া হ'ব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি মনত অকণমান চিন্তাও বাঢ়িব পাৰে, কোনো কথাক লৈ আপোনাৰ মনত চিন্তা নতুবা চঞ্চলতা বৃদ্ধি পোৱা দেখা যাব। কিন্তু মিথুন ৰাশি ব্যক্তিসকলৰ বাকী বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি দিনটো অতিকে শুভদায়কভাৱে পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 3 আৰু শুভ ৰং হ'ব কমলা। কৰ্কট ৰাশি, কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি কোনো কথাক লৈ এওঁলোকৰ মনত আনন্দ বৃদ্ধি পাব, কিন্তু কোনো সময়ত হঠাৎ খঙো আপোনাৰ বৃদ্ধি পাব পাৰে। গতিকে যিমান পাৰে আপুনি নিজৰ খং কিছু নিয়ন্ত্ৰণ কৰি ৰখাটো আপোনাৰ বাবে ভাল হ'ব। ঘৰুৱা ক্ষেত্ৰত ঘৰৰ কোনো হয়তো প্ৰয়োজনীয়তা আপুনি পূৰণ কৰিবলগীয়া হ'ব পাৰে, অৰ্থাৎ ঘৰৰ কোনো কাম আপুনি কৰিবলগীয়াও হ'ব পাৰে। ইয়াৰ বাহিৰে নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰো আজি প্ৰবল সম্ভাৱনা দেখা গৈছে। কিন্তু কৰ্মক্ষেত্ৰত মান সন্মান প্ৰতিষ্ঠা প্ৰাপ্তিৰো আজি কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি আনে আপোনাৰ কিছু প্ৰশংসা কৰিব, গতিকে কোনো কথাক লৈ আপুনি আনৰ পৰা প্ৰশংসা লাভ কৰিব পাৰিব। স্বাস্থ্যৰ ফালৰ পৰা আপোনাৰ দিনটো আজি খুব সুস্থ সবলভাৱে অতিবাহিত হ'ব। গতিকে লক্ষ্য কৰিলে কৰ্কট ৰাশি ব্যক্তিসকলৰ বাকী সকলো ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব। বিদ্যাত আপুনি অকণমান কিছু কষ্ট কৰিলেহে শিক্ষা লাভ কৰিব পাৰিব, গতিকে শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা যদিও অকণমান মধ্যম, বাকী সকলো ফালৰ পৰা আপোনাৰ দিনটো শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব সেউজীয়া। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকলে বিশেষভাৱে পাবলগীয়া ধন লাভ কৰিব। যদি বিগত দিনত আপুনি ক'ৰবাৰ পৰা ধন পাবলগীয়া আছিল, তেনে ধন প্ৰাপ্তিৰ সম্ভাৱনা আজি যথেষ্ট আছে। আজি এই ৰাশি ব্যক্তিসকলৰ নতুন কামত নতুবা নতুন কিবা চিন্তা চৰ্চা তেওঁলোকৰ মন আকৰ্ষিত হৈ পৰাও দেখা যাব। কিন্তু আনৰ কথা শুনি আপুনি যিকোনো সিদ্ধান্ত নল'ব, আনে হয়তো আপোনাক কিবা ভুল তথ্য দিব পাৰে, গতিকে নিজৰ বুদ্ধিমত্তা প্ৰয়োগ কৰি আপুনি আগবঢ়াটো আপোনাৰ বাবে ভাল হ'ব। প্ৰেমৰ ফালৰ পৰা অতি শুভভাৱে দিনটো পাৰ হ'ব। কৰ্মক্ষেত্ৰত কাম কৰাৰ ইচ্ছা আপোনাৰ বৃদ্ধি পাব। লগতে এই ৰাশি ব্যক্তিসকলৰ আজৰি সময়ত বিগত দিনত কৰিম বুলি ভাবি থৈ দিয়া কিবা কাম আপুনি আজৰি সময়ত আজি কৰিব পাৰিব। আজি বিবাহিতসকলৰ বাবেও শুভভাৱে দিনটো পাৰ হ'ব। এওঁলোকৰ আজি দিনটোৰ শেষৰ ভাগত অযথা ব্যয় হ'ব পাৰে, আপুনি নভবাকৈ হয়তো ক'ৰবাত ধন খৰচ কৰিবলগীয়াও হ'ব পাৰে। শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ বাবে শুভদায়কভাৱে পাৰ হ'ব। গতিকে এই সিংহ ৰাশি ব্যক্তিসকলৰ বাকীবোৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আজি শুভ যেনে দেখা পোৱা গৈছে। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 5 আৰু শুভ ৰং হ'ব হালধীয়া। কন্যা ৰাশি, কন্যা ৰাশি ব্যক্তিসকলে আজি কিবা সা সম্পত্তি লাভৰ যোগ দেখা পোৱা গৈছে, লগতে এওঁলোকে আজি ভাল ভাল কথা শিকিব পাৰিব, কথা শিকাৰ ইচ্ছা এওঁলোকৰ আজি বৃদ্ধি পাব। লগতে ঘৰৰ পৰা ক'ৰবাত যদি ধন সঞ্চয় কৰিম বুলি ভাবি আছে কৰিব পাৰে, তেনে ক্ষেত্ৰত আপোনাৰ দিনটো আজি শুভ দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে ৰাশি ব্যক্তিসকলৰ কিবা কাম হয়তো আপুনি অমনোযোগিতাৰে কৰাৰ বাবে আপোনাৰ সেই কামত লোকচানো হ'ব পাৰে, গতিকে যিমান পাৰে কামসমূহ কৰাৰ ক্ষেত্ৰত আপুনি মনোযোগ দি কাম কৰাটো আপোনাৰ বাবে ভাল হ'ব। হঠাৎ দিনটো ৰোমান্টিক হৈ পৰাও দেখা যাব। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আপোনাৰ শুভ দেখা পোৱা গৈছে।
আজি ব্যৱসায়ত আপোনাৰ মন বহিব, গতিকে ব্যৱসায় কৰিবলৈ আপোনাৰ আজি মন কিছু আগ্ৰহী হৈ পৰাও দেখা যাব। কিন্তু আজি বিবাহিতসকলৰো ঘৰত সুখ সমৃদ্ধি বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলৰ কিছু শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মধ্যম, কিয়নো পঢ়া শুনাত সিমান মন নবহিব পাৰে, পঢ়া শুনাত মনত চঞ্চলতা অহা দেখা যাব। বাকী সকলো ফালৰ পৰা এওঁলোকৰ অৱশ্যে দিনটো আজি শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 4 আৰু শুভ ৰং হ'ব কমলা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলে আজি সকলো প্ৰকাৰৰ সুখ এই ৰাশিৰ ব্যক্তিসকলে লাভ কৰিব। লগতে অকণমান আজৰি সময় উলিওৱাৰ চেষ্টা কৰিব। বিগত দিনত হয়তো আপোনাৰ কিছু কষ্ট হৈছে, গতিকে আজি কিছু আজৰি সময় উলিওৱাটো, অকণমান বিশ্ৰাম কৰাটো আপোনাৰ বাবে ভাল হ'ব। আজি কিবা হয়তো সা সম্পত্তি নতুবা কিবা বয় বস্তু আপুনি ক্ৰয় কৰিবলগীয়া হ'ব পাৰে, তেনেক্ষেত্ৰত খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে। ঘৰত কোনো কথাক লৈ অকণমান চিন্তা বাঢ়িব পাৰে, গতিকে ঘৰুৱা ক্ষেত্ৰত বিশেষ গুৰুত্ব ৰাখিব। আজি আপোনাৰ কোনো গোপনীয় কথা হয়তো ডাঙৰে গম পাব পাৰে। আজি শহুৰেকৰ ঘৰৰ ফালৰ পৰা, বিশেষকৈ বিবাহিতসকলে শহুৰেকৰ ঘৰৰ ফালৰ পৰা কিবা খবৰ লাভ কৰা দেখা যাব। আজি প্ৰিয়জনৰ কোনো গোপনীয় কথা আপুনি গম পাব পাৰে, গতিকে বিবাহিতসকলৰ বাবে দিনটো কিছু মধ্যম দেখা পোৱা গৈছে। বাকী বিদ্যাৰ্থীসকলৰ আজি পঢ়া শুনাত মন বহিব, গতিকে শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভদায়কভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 6 আৰু শুভ ৰং হ'ব ধৱবৰণীয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি অকণমান ধৈৰ্য শক্তি কমিব পাৰে, গতিকে যিমান পাৰে ধৈৰ্য ধৰি চলাটো আপোনাৰ বাবে ভাল হ'ব। আজি ধনৰ অকণমান অভাৱো আপোনাৰ হ'ব পাৰে, আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন আজি নাথাকিব পাৰে। কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকল অধিক খেলা ধূলাত গুৰুত্ব দিয়াৰ বাবে পিতৃ মাতৃয়ে হয়তো আপোনাক খং কৰিব পাৰে, কিন্তু এওঁলোকৰ কৰ্মক্ষেত্ৰৰ ফালৰ পৰা অতি শুভদায়ক, কিয়নো কৰ্মক্ষেত্ৰত ভাল খবৰ আপুনি লাভ কৰিব পাৰে। পিতৃ মাতৃয়েও আপোনাক আপোনাৰ বাবে কিছু গৌৰৱ অনুভৱ কৰিব পাৰিব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও অতি শুভ। লগতে এই ৰাশি ব্যক্তিসকলৰ আজি কাম কৰিলে অতি সোনকালে হয়তো ভাগৰ যেন অনুভৱ হ'ব পাৰে। ইয়াৰ বাহিৰে কৰ্মক্ষেত্ৰত আপোনাৰ কাম কৰাৰ ইচ্ছা আজি বৃদ্ধি পাব, যাৰ বাবে আপুনি অকণমান অইন দিনৰ তুলনাত বেছিকৈ কাম আজিও কৰা দেখা যাব। অইন দিনৰ তুলনাত আৰু অকণমান বেছিকৈ কাম আপুনি কৰিব লাগিব। ব্যৱসায়ত তেওঁলোকৰ আজি বিশেষ লাভৰ যোগ দেখা পোৱা গৈছে, কিয়নো ব্যৱসায়ত আপুনি পুৰণা কৰবাৰ পৰা পাবলগীয়া ধন আজি লাভ কৰিব, যাৰ বাবে ব্যৱসায়ত আপোনাৰ খুব শুভদায়কভাৱে দিনটো অতিবাহিত হ'ব। আজি অৱশ্যে এওঁলোকৰ বাবে শুভ সংখ্যা থাকিব 8 আৰু শুভ ৰং হ'ব সেউজীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলে আজি মান সন্মান প্ৰতিষ্ঠা লাভ কৰিব, গতিকে সমাজৰ ফালৰ পৰা আপুনি আজি মান সন্মান প্ৰাপ্তিৰ খুব সম্ভাৱনা আছে। কিন্তু যি কাম কৰাৰ পূৰ্বতে আপুনি অকণমান ভাবি চিন্তি কৰাটো আপোনাৰ বাবে ভাল হ'ব। আজি এই ৰাশিৰ ব্যক্তিসকলে অনুভৱী কোনো ব্যক্তিৰ পৰা কিবা কথা শিকিব পাৰিব, কিন্তু আৰ্থিকভাৱে খৰচৰ মাত্ৰা অকণমান বঢ়া দেখা যাব। অদৰকাৰী ক্ষেত্ৰতো হয়তো আপোনাৰ খৰচ হ'ব পাৰে। লগতে ঘৰুৱা ক্ষেত্ৰত আপুনি অকণমান গুৰুত্ব ৰাখিব, আপুনি কৰা অমনোযোগিতাৰ বাবে হয়তো কিবা ক্ষয় ক্ষতি হ'ব পাৰে, গতিকে মনোযোগ দি সকলো কাম কৰিলে আপোনাৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিবলগীয়া হ'ব পাৰে, কিন্তু কৰ্মক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে সকলো কাম সুচাৰুৰূপে কৰিব, যাৰ বাবে কৰ্মক্ষেত্ৰত এওঁলোকৰ দিনটো আজি খুব শুভদায়কভাৱেই পাৰ হ'ব। আজি আজৰি সময়তো এই ৰাশিৰ ব্যক্তিসকলে কিবা নহয় কিবা ভাল কাম আপুনি কৰিব পাৰিব, যাৰ বাবে আজৰি সময়তো আপোনাৰ কিবা কামত সফলতা প্ৰাপ্তিৰ যোগ যথেষ্ট আছে। গতিকে যিমান পাৰে আজৰি সময়ত কাম কৰক, সেই কামে আপোনাক আজি কিছু পৰিমাণে হ'লেও লাভান্বিত কৰি তুলিব। গতিকে লক্ষ্য কৰিলে এই ধনুৰাশি ব্যক্তিসকলৰ আজি অন্যবোৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 5 আৰু শুভ ৰং হ'ব বগা।
মকৰ ৰাশি ব্যক্তিসকলে আজি কিবা শুভ সংবাদ লাভ কৰিব, গতিকে ক'ৰবাৰ পৰা কিবা ভাল খবৰ অহাৰ সম্ভাৱনা আছে। কিন্তু খোৱা লোৱাত অকণমান যত্ন ৰাখিব, আপুনি যিকোনো বস্তু খোৱা লোৱা কৰিলে আপোনাৰ স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে। আজি খৰচৰ মাত্ৰা অকণমান বাঢ়িব, কিবা নহয় কিবা ক্ষেত্ৰত আপুনি খৰচ কৰিবলগীয়া হয়তো হ'ব পাৰে। আজি উপহাৰৰ লেনদেন কৰাৰ বাবে আপোনাৰ দিনটো অতি শুভদায়ক হ'ব, গতিকে পৰলৈ আপুনি প্ৰিয় ব্যক্তিগৰাকীক উপহাৰ দিয়াটো আপোনাৰ বাবে ভাল হ'ব। আজি ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে এওঁলোকৰ সুস্বাদু ভোজন খোৱাৰো সম্ভাৱনা যথেষ্ট আছে, ক'ৰবাত নহয় ক'ৰবাত সুস্বাদু ভোজন আপুনি খোৱাৰ সুবিধা লাভ কৰিব। কৰ্মক্ষেত্ৰত ৰাশিৰ ব্যক্তিসকলে কিছু নেতৃত্ব লোৱা দেখা যাব, কৰ্মক্ষেত্ৰত দায়িত্বও আপোনাৰ ওপৰত অকণমান বৃদ্ধি পাব। আজি মোবাইল, টিভি নতুবা অন্য কিবা মনোৰঞ্জন ক্ষেত্ৰত এই মকৰ ৰাশি ব্যক্তিসকলক কিছু ব্যস্ত থকা দেখা যাব, যাৰ বাবে বিদ্যাৰ্থীসকলৰ বাবে দিনটো অকণমান মধ্যম, পঢ়া শুনাত এওঁলোকৰ অকণমান চঞ্চলতা বাঢ়িব পাৰে। কিন্তু অন্যবোৰ ক্ষেত্ৰলৈ লক্ষ্য কৰি মকৰ ৰাশি ব্যক্তিসকলৰ আজি দিনটো শুভদায়কভাৱেই পাৰ হ'ব। শুভ সংখ্যা আজি এওঁলোকৰ বাবে থাকিব 5 আৰু শুভ ৰং হ'ব বগা। কুম্ভ ৰাশি ব্যক্তিসকলৰ আজি অযথা ব্যয় হ'ব পাৰে, গতিকে খৰচৰ মাত্ৰা অকণমান বাঢ়িব। কিন্তু এই ৰাশিৰ ব্যক্তিসকল আজি অকণমান সতৰ্ক হৈ চলিব, আপোনাক অন্য কোনো ব্যক্তি হয়তো আপোনাৰ সুবিধা ল'ব পাৰে, গতিকে কিছু সতৰ্ক হৈ চলাটো আপোনাৰ বাবে ভাল হ'ব। লগতে ধন সম্পৰ্কীয় সমস্যা এওঁলোকৰ সন্ধিয়াৰ ভাগত সমাধান হোৱা দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি ক'ৰবাৰ পৰা নিমন্ত্ৰণ লাভ কৰিব পাৰে, কোনো বন্ধু নতুবা অন্য কোনো সম্পৰ্কীয় ব্যক্তিয়ে আপোনাক আজি নিমন্ত্ৰণ দিব পাৰে। আজি উৎসাহো এওঁলোকৰ দুগুণ বৃদ্ধি পাব, যি কাম কৰিবলৈ হ'লেও আপোনাৰ আজি উৎসাহ দুগুণ বৃদ্ধি পোৱা দেখা পোৱা যাব। আজি সঁচা প্ৰেমৰ অনুভৱ কৰিব, গতিকে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আপোনাৰ বাবে অতি শুভদায়ক হ'ব। কৰ্মক্ষেত্ৰত আজি কিবা ভাল খবৰো আপুনি লাভ কৰিব পাৰে, বিশেষ কৰ্মক্ষেত্ৰত ভাল খবৰ অহাৰ সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। আজি বিদ্যাৰ্থীসকলৰ পঢ়া শুনাত সিমান মন নবহিব, কিয়নো এওঁলোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত অকণমান চঞ্চলতা বঢ়া দেখা যাব। আজি কোনো বন্ধুৰ সৈতে দিনটোৰ অধিক সময় পাৰ কৰাৰ বাবে পঢ়া শুনাত এওঁলোকৰ সিমান মন নবহিব, বিশেষকৈ বিদ্যাৰ্থীসকলৰ বাবে। বাকী অৱশ্যে অন্যবোৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিও কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। ব্যৱসায়ৰ হৈ এওঁলোকৰ আজি সৰু সুৰা ভ্ৰমণৰ যোগ দেখা গৈছে। বাকী শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব আজি 3 আৰু শুভ ৰং হ'ব ৰঙা। শেষত মীন ৰাশিত আছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ আজি পঢ়া শুনাত মন বহিব, বিশেষকৈ পঢ়ি ভাল পোৱা কিবা কিতাপ এওঁলোকে পঢ়া দেখা যাব। কিন্তু কৰ্মক্ষেত্ৰত অকণমান সতৰ্ক হৈ চলিব, আপোনাৰ সহকৰ্মী হয়তো কৰ্মক্ষেত্ৰত আপোনাৰ লগত বিশ্বাসঘাতকতা কৰিব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। পঢ়া শুনাৰ বাবে আজি দিনটো অতি শুভ যদিও আপোনাৰ সন্তানৰ পৰাও আজি সুখ সমৃদ্ধি বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে। সঁচা প্ৰেমৰ অনুভৱ কৰিব, গতিকে সঁচা প্ৰেম লাভ কৰাৰ সম্ভাৱনা যথেষ্ট আছে। ইয়াৰ বাহিৰে কৰ্মক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে ভবামতেই কামসমূহ হ'ব, গতিকে আপুনি যদি কিবা কাম কৰিম বুলি ভাবি আছে সেই কামত আপুনি আজি সফলতা লাভ কৰিব। মন পচন্দৰ যদিও কামসমূহ কৰাত অকণমান অসুবিধা আহিব, কিন্তু আপুনি কৰ্মক্ষেত্ৰত কম বেছি পৰিমাণে হ'লেও আজি লাভান্বিত হ'ব পাৰিব। আজি একান্তভাৱে অকলশৰে কিছু সময় আপুনি অতিবাহিত কৰিবলগীয়া হ'ব পাৰে, গতিকে দিনটোৰ কিছু সময় এওঁলোকৰ অকলশৰেভাৱেই পাৰ হ'ব। আজি খোৱা লোৱাত অকণমান যত্ন ৰাখিব, কিয়নো অধিক খোৱা লোৱা কৰিলে নতুবা যিকোনো বস্তু খোৱা লোৱা কৰিলে আপোনাৰ স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে, পেটৰ বিষ যেন অনুভৱ হয়তো অকণমান হ'ব পাৰে, গতিকে খোৱা লোৱাত কিছু গুৰুত্ব ৰখাটো আপোনাৰ বাবে ভাল হ'ব। ব্যৱসায় বা বাণিজ্যৰ বাবেও আজি শুভ বুলিয়ে ক'ব পাৰি, কিয়নো ব্যৱসায়ত আপুনি পূৰ্বতে কৰি থোৱা কিবা কামৰ আপুনি আজি ফলাফল লাভ কৰিব, গতিকে আপোনাৰ বাবে ব্যৱসায়ো আজি শুভভাৱেই পাৰ হ'ব। গতিকে লক্ষ্য কৰিলে মীন ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ
ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।